এয়া চাওক, বহুত মনোযোগেৰে ইয়াত বগৰী চিঙি থকা হৈছে। ডিম্পল, এইফালে চোৱা। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। মই ডিম্পল বুঢ়াগোহাঁই আজি এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকৰ মাজত আহিলোঁ। কালিতো কংকনা ঘৰলৈ আহিছিলোঁ, মই আপোনালোকক কৈছিলোঁৱে, আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ নাগশংকৰ মন্দিৰলৈ। তাকে আৰু ক'ত ক'ত যাম আপোনালোকক দেখাম, চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ। পূৰা ফুৰি ফুৰিছোঁ ইয়াত আহি। এয়া কংকনাৰ ভাগিনী এক দেহা। হাই কৈ দিয়া দেহা। হাই। এয়া স্কুলীয়া ল'ৰা ছোৱালী। কংকনাৰ ফোন আহি আছে। আমি আহি পাই গ'লোহি। এতিয়া চাকি তাকি লৈ লওঁ, তাৰপিছত আপোনালোকক আকৌ দেখাই আছোঁ। এয়া আমি ইয়াত চাকি লৈছোঁ। এয়া এজন দাদাই চাকি সজাই দিছে আমাক। তাকে লৈ পেলাই ভিতৰলৈ যাম আৰু আপোনালোকক দেখাই আছোঁ, চাই থাকিব। বিয়াচিয়া পতা পাতে মানে তাত। ইয়াতে বিয়াচিয়া পতা হয়। এয়া মানুহ আছে অলপ, শিৱৰাত্ৰিত চাগে আৰু মানুহ হ'ব। এয়া এতিয়া ইহঁতি চাকি দিছে, ময়ো দি লওঁ। ইয়াতে আমি চাকি দি ললোঁ, এতিয়া ভিতৰলৈ যাওঁ। এয়া প্ৰসাদ ঘৰত প্ৰসাদ ল'বৰ কাৰণে আহিছোঁ। এয়া আমি প্ৰসাদ লৈ ইয়াতে বহি খাবলৈ আহিছোঁ। এয়া পুখুৰীৰ পাৰতে বহি আমি প্ৰসাদ খাই আছোঁ। এয়া ৰাজহাঁহ, পাৰ, তিনিওটি ঘূৰি ফুৰিছোঁ পুৰা। বুট এটা লাগিয়ে আছিলে। এয়া আমি চিপছ, টেৰেমেৰে পানী লৈ আহিলোগে। এতিয়া তাতে বহি খামগে আৰু তিনিজনীয়ে। খাই লওঁ চিপছ। চিপছ খাই লৈ আমি ইয়াতে বহি আছোঁ আৰু এগৰাকীয়ে ফটো মাৰিছোঁ বুলি চুলি তুলি খুলি। আৰু সেইগৰাকী আমাৰ দেখাইছোঁ, ৰ'ব দেই, নেকি গৈ পুখুৰীৰ পাৰত সেইগৰাকী হয় নেকি। তাইক দেখাব নালাগে বোলে টোপনি আহিছে। তাই নেচাৰৰ লগত এটাচ হ'ব পৰা নাই ছোৱালীজনী। মই কৈছোঁ নেচাৰেল নহয়, মানুহটো অকমান আৰ্টিফিচিয়েল। সিহঁত কেইজনী তাতে বহি আছে আৰু মই পুখুৰীৰ পাৰে পাৰে ঘূৰি ফুৰিছোঁ। বহুত ধুনীয়া পৰিৱেশটো, চাৰিওফালে গছ গছনি। এয়া মই আহি এইটো পাৰত আৰু সিহঁত কেইজনী সেই তাত আছে, ভালদৰে ধৰিব পৰা নাই কেমেৰাত। ইয়াতে অকণমান ৰওঁ, তাৰপিছত আকৌ সিহঁতৰ ওচৰলৈ উভতি যাম। আকৌ সিহঁতৰ ওচৰলৈ গৈ আছোঁ এতিয়া, তাৰপাছত আকৌ আমি এফালে যাম। দেখাম বাৰু আপোনালোকক, চাই থাকিব। মই আকৌ আহিলোঁ ইহঁতৰ ওচৰলৈ। এই দুগৰাকী বহি আছে পুৰা গান শুনি শুনি। ফটো উঠাম বুলি পুৰা পজ দি দি ৰেডি, আৰু মই ভিডিঅ' কৰা মানুহ, ভিডিঅ'টো কৰিম ন। বহুত ডাঙৰ কাছ এইটো।
এতিয়া আকৌ ইয়াত ফটো চটো মাৰিছো, তাৰপাছত আমি যামগৈ পিঠাগুড়ি দৌল নে ক'ৰবাত নিব, তালে যাম। মন্দিৰত অকণমান দেৰি থাকিলো, এতিয়া মন্দিৰৰ পৰা যাবলৈ ওলাইছো পিঠাগুড়ি দৌললৈ। তাকে তাত দেখাম বাৰু আপোনালোকক কিমান কি দেখাব পাৰো। ঠিক আছে, তেনেহলে চাই থাকক ভিডিঅ'টো, স্কিপ নকৰাকৈ বাই। আমি আহি এতিয়া পিঠাগুড়ি দৌল পালোহি, এয়া অকণমান সেৱা কৰি লওঁ। এয়া পিঠাগুড়ি দৌল, পিঠাগুড়ি দৌল নহয় পিঠাগুড়া দৌল। সত্ৰৰ বিষয়ে তোমালোকে কিবা জানা নেকি? এখেতে জানিব। কংকনা কৈ দিয়ে আহি তাই ভালদৰে নাজানে। এতিয়া আমি পিঠাগুড়া দলৰ পৰা ওলালো, এতিয়া কংকনাহঁতৰ ঘৰলৈ যাম, তাকে গৈ থাকো আৰু। হেল্ল' এভৰিওৱান, কালি ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল, আজি আকৌ ষ্টাৰ্ট কৰিছোঁ আৰু। আজি এফালে আমি যাবলৈ ওলাইছোঁ, এতিয়া কংকনাহঁতৰ ঘৰতে আছোঁ নিকিতা আৰু মই দুয়োজনী। আজি কন্যাকালৈ যাবলৈ ওলাইছোঁ আৰু তাত কি কি দেখা পাওঁ, তাৰ বিষয়ে কি কি জানো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আজি আমি যাম নিকিতা, মই, কংকনা আৰু কংকনাহঁতৰ বৌ। তাকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। এয়া আমাৰ কন্যাকা অভিমুখে যাত্ৰা, সেইটোগৰাকী পাছে পাছে আৰু আমি আগে আগে কংকনা হয়। ৰাস্তাতে পানীপুৰি খাবলৈ লৈছোঁ, তাকে খাই লওঁ। আছিলে কংকনাৰ কলেজ ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়, কংকনা ইয়াতে পঢ়িছিলে। চাওক অকণমান দেখাই দিছোঁ আপোনালোককো। খাই হৈ গ'ল, এতিয়া আমি আকৌ যাবলৈ লৈছোঁ, গৈ থাকোঁ, তাকে দেখাম আপোনালোকক। আগে আগে সিহঁত কেইজনী দেখালো এবাৰ মই, ঠিক আছে আকৌ দেখাই দিছোঁ। আগফালৰ পৰা গেটখন, এয়া পৰীক্ষা হৈ আছে চাগে, এতিয়া ছেমিষ্টাৰ এক্সাম চলি আছে। ৰঙা স্কুটিকেইখন চাই চিলিকি আছে পুৰা, মামাই দিয়া ৰঙা স্কুটি, টেষ্টি লাগিল ন, ভাল লাগিলে। এয়া আমি পাবগৈ হৈছে আৰু গেটখন পাইছোহি। আমি আহি পাই গলোহি এতিয়া, তাকে ভিতৰলৈ যাওঁ আৰু। এয়া বাইদেউক আজি দেখাবলৈ পোৱা নাই, আপোনালোকে চাগে ভাবিছে নাই হাবি আহিছে, আহিছো মই। এখন গেটখন এবাৰ দেখাই দিছো মই, এয়া বৌ। এয়া নামঘৰ, ইয়াতে স্কুটি থৈ ল'লে, এতিয়া যাম আৰু আমি কি কি দেখো চাবলে। চতিয়া সমষ্টিৰ জামগুৰিহাটৰ জীয়াভৰলী নদীৰ দাঁতিচৰত প্ৰায় 2000ৰো অধিক কৃষিভূমিক সামৰি গঢ়ি তোলা কন্যাকা কৃষি ভ্ৰমণ, কৃষিজাত সামগ্ৰী, মাছ আদি পোৱা যায়। এইসমূহে ইতিমধ্যে ৰাজ্যৰ বজাৰ দখল কৰিছে। এই কন্যাকা কৃষি পাম
বিধায়ক পদ্ম হাজৰিকাৰ তত্ত্বাৱধানত গঢ় লৈ উঠিছে। সেইফাললৈ সোমাই আহিছো আৰু এতিয়া সেই তাত খেলনা বস্তু আছে, কিন্তু 12 বছৰলৈকেহে শিশু খেলাৰ অনুমতি আছে। আমি খেলিব নোৱাৰিম আৰু, উপায় নাই। এইবিলাক ফুলৰ পুলি, গছৰ পুলি। এয়া মিছ নিকিতাই বুক ফটো কাৰণে ষ্টাইল কৰি দিছে, তাকে মই ফটোখন মাৰি লওঁ এতিয়া। এইখিনিতে অকণমান ফটো ৰাইজ। এইখনটো কেনেকুৱা লাগিছে তোমাৰ? জেকেটখন লাগিছে, ভাল লাগিছে ন? Yes. আৰু লগতে আপোনালোককো দেখাব পাৰিছো, আৰু মই মেমৰিজ হিচাপে মানে ইউটিউবতে সাঁচি ৰাখিছো এইখিনি, পাছতো যাতে মোৰ যেতিয়া মনত পৰে তেতিয়া মই চাব পাৰো, তাৰ বাবে সাঁচি ৰাখিছো। আৰু ভালদৰে একো ক'ব নাজানো, সেইকাৰণে অকণমান লাগা লাগি হৈছে, বেয়া চেয়া নাপাব। পুৰা বালি, চাওক অকণমান পৰিয়ে গৈছোঁ খোজকাঢ়োঁতে। এইখিনিত ফটো চটো মাৰিলোঁ, আকৌ এতিয়া যাম আমি বেলেগ এটালৈ, বেলেগ এটা জেগালৈ, মানে ইয়াতে আছে, ক'ত কি আছে আৰু, হেৰি আছে, ফাৰ্ম আছে, ফাৰ্ম আছে, গৰুৰ ফাৰ্ম, তাকে চামগৈ ব'লক তেনেহ'লে গৈ লওঁ। এইবিলাক ইয়াত মহৰ পোৱালি চৰি আছে, কুঁহিয়াৰ খেতি। সেই তাত ঘৰৰ নিচিনা যে দেখিছে, তাত মহ পোহা হয়, মহৰ খুঁটি। আকৌ এতিয়া গৈ আছোঁ বেলেগ এটা জেগালৈ, তাকে যাওঁ। পুৰা মহৰ খুঁটি, গৰুৰ খুঁটি, পুখুৰী, ঢেৰ কিবা কিবি ইয়াত দেখিবলৈ পোৱা গৈছে। সেইবিলাক পিঁয়াজৰ খেতি কৰিছে, এইবিলাক বিলাহী, বাহিৰৰ পৰাই চাইছোঁ আৰু। সেইবিলাক এল'ভেৰা, বিভিন্ন প্ৰকাৰৰ গছ, চাৰিওকাষে গছ গছ গছ, সঁচাকৈ ইমান ধুনীয়া পৰিৱেশ। এইবিলাক অমিতা, পকা অমিতা। এয়া পুখুৰী, আৰু পুখুৰীটোত মাছ পোহে। এয়া চাওক, একদম ওচৰলৈকে যোৱা নাই মই। এয়া বগৰী খাবলৈ আহিছোঁ এতিয়া, ইহঁতি খাই আছে, খাই লওঁ তাকে। এয়া বগৰী ধৰা মানুহ, মই খাই আছো পুৰা। কোনে কোনে বগৰী খাই ভাল পায় কমেণ্ট কৰি জনাবচোন। ইয়াত বোলে বহুত ডাঙৰ ডাঙৰ মাছ হয়, 30 কেজি 20 কেজি পুৰা। এইটো ফুলটি হৈ গ'ল, বগৰী চগৰী খাই এতিয়া গৈছোঁ গাহৰি ফাৰ্মৰ ওচৰলৈ। মানে ইয়াৰ এৰিয়াটো ইমান বেছি ডাঙৰ, এদিনত চাই শেষ কৰিব চাগে নোৱাৰি। মানে সোনকালে অহাহেঁতেন হয়তো পৰা গ'লহেঁতেন, কিন্তু আমি মানে আহিছোঁ 3:30 মানে হ'ল ওলাই আহোঁতে, বৌৰ স্কুল আছিল, সেয়েহে অহা অকণমান দেৰি হৈ গ'ল। ইহঁতৰ ঘৰৰ পৰা বেছি দূৰ নহয় বাৰু, হ'লেও মানে আৰু ভালকৈ গোটেই দিনটোলৈ আহিব লাগিব যদি গোটেইখন চাম বুলি ভবা যায়। এতিয়া গাহৰি ফাৰ্মলৈ আহিছোঁ, পুৰা চিঞৰি আছে গাহৰিবোৰে। ৰ'ব দেখাম আপোনালোকক যদি পাৰোঁ। এই
গাহৰি ফাৰ্ম চাই বগৰী খাই খাই এতিয়া আমি আহি আছোঁ কিবা এটা খাই লওঁগৈ গোটেই বগৰী খাই খাই মুখখন ঘাঁ লগা নিচিনা হৈ গৈছেগৈ কিমানে বগৰী খালোঁ আৰু এতিয়া ৰেষ্টুৰেণ্টলৈ যাওঁ ইয়াতে আছে তাতে খাই ল'ম এয়া এতিয়া ৰেষ্টুৰেণ্টলৈ যাম আমি খাই ল'মগৈ এইফালে যায় ফাৰ্মলৈ আৰু এইফালে ৰেষ্টুৰেণ্টলৈ তোমাৰ ঠাণ্ডা লগা নাই এইগৰাকী ষ্টিল বডি সোমাওঁ আৰু কংকনা আমি আহি ৰেষ্টুৰেণ্টৰ ভিতৰত সোমালোঁ তাকে কিবা কিবি অৰ্ডাৰ দি লওঁ কিবা কিবি মানে কি খাওঁ আৰু কোনে কি খায় তাকে অৰ্ডাৰ দি ল'ব লাগিব এতিয়া এবাৰ দেখাই দিছোঁ ৰেষ্টুৰেণ্টৰ ভিতৰটো এয়া চাওক খুব ধুনীয়াকৈ ৱাল পেইণ্টিং কৰি থোৱা হৈছে আহি গ'ল আমাৰ বস্তু হেল্ল' গাইজ কালি ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল আৰু আজিও আমি কংকনাহঁতৰ ঘৰত এয়া কালি লৈ অহা বগৰী খাবলৈ লৈছোঁ তাকে ৰ'দত বহি খাই লওঁগৈ বগৰী খাই আমি বাহিৰতে অকণমান ৰ'দত বহিলোঁ আৰু এতিয়া ভাত খাবলৈ মাতিছে তাকে খাওঁগৈ আৰু তাৰপাছত আকৌ নিকিতাহঁতৰ ঘৰলৈ যাব লাগিব কংকনাও যাব আমাৰ লগত তাকে যাম আৰু মোৰ ভিডিঅ'টো এইখিনিতে সামৰি দিওঁ মানে তিনিদিনমান কৰিয়ে আছোঁ ন একেটা ভিডিঅ'কে সেইকাৰণে এইখিনিতে মোৰ ভিডিঅ'টো সামৰি দিছোঁ আৰু নতুন নতুন ঠাইলৈ যাম ইহঁতি ক'ত ক'ত ফুৰাবলৈ নিয়ে আপোনালোকক দেখাই থাকিম আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ক্লিক কৰি দিব তেতিয়াহে মই আগবাঢ়ি যোৱাত সহায় হ'ব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব বাই বাই